নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱলৈ আপোনালোকৰ ভালনে আজি মই বেঙেনাৰ ৰেচিপি এটা দিলোঁ আপোনালোকে এনেকৈ বনাই খাই চাবচোন এই বেঙেনাৰ ৰেচিপিটো বহুত টেষ্টি হয় কেনেকৈ বনাইছোঁ অকমান চাই ল'ব এয়া বেঙেনা ফালি লৈছোঁ সৰু বেঙেনাটো ডাঙৰ বেঙেনাও দিব পাৰে বেঙেনা হ'লে হ'ল আৰু এয়া দৈ লৈছোঁ অলপমান পিঁয়াজ জলকীয়া আৰু আলু এটা লৈছোঁ আৰু অকমান আদা নহৰু পেষ্ট লৈছোঁ প্ৰথমতে মই এয়া বেঙেনাখিনি অলপমান হালধি নিমখ সানি ল'ম অকমান তেল দিম কেঁচা তেল ভালদৰে সানি ল'লোঁ তেলখিনি এতিয়া মই গ্ৰিল টাৱা এখনত এইখিনি গ্ৰিল কৰিম গ্ৰিল টাৱা নহ'লেও কথা নাই এই টাৱাত বনাব পাৰিব গ্ৰিল কৰি তেল দিব নালাগে এয়া এতিয়া 5 মিনিটত গ্ৰিল হৈ যাব এইখিনি বেছি তেল ব্যৱহাৰ কৰা নাই খায়ও বহুত ভাল লাগে এয়া এতিয়া মই বিলাহী এটা কাটি লম এয়া কেঁচা জলকীয়া দিছোঁ 3টা আৰু দৈখিনি দিছোঁ ইয়াতে ভালদৰে মিক্সিত গ্ৰাইণ্ড কৰি ল'লোঁ এয়া বেঙেনাখিনি ভালদৰে সিজি গৈছে আলুও সিজিছে এতিয়া কেৰাহীত তেল দিলোঁ এয়া কেঁচা জলকীয়া এটা দিছোঁ আৰু সৰিয়হ 1 চামুচ দিছোঁ আৰু জিৰা দিছোঁ গোটা জিৰা কেইটামান দিছোঁ এতিয়া পিঁয়াজখিনি দিলোঁ ভালদৰে ব্ৰাউন কালাৰ কৰি ভাজি ল'ম এয়া আদা নহৰুৰ পেষ্ট দিছোঁ অলপমান এতিয়া মই গ্ৰাইণ্ড কৰা বিলাহীটো দিছোঁ দৈৰ সৈতে গ্ৰাইণ্ড কৰা বিলাহী আৰু এতিয়া নিমখ দিলোঁ হালধি দিছোঁ ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব এতিয়া মছলা দিছোঁ জিৰা ধনিয়া এয়া ৰেড চিলি পাউডাৰ অলপ দিছোঁ বিলাহী আৰু দৈখিনি ভালদৰে ভাজিব লাগিব নহ'লে টেষ্টটো ভাল নহয় এয়া তেল এৰা খাইছে বিলাহী আৰু দৈ ভাজোতে নিজে নিজে তেলটো এৰা খাইছে এতিয়া অলপ পানী দিলোঁ দুই বাটি পানী দিছোঁ অলপ বইল হ'ব লাগিব এতিয়া 1 চামুচ পিঠাগুড়ি দিছোঁ ইয়াতে এয়া গ্ৰিল কৰা বেঙেনা আৰু আলুখিনি দি দিছোঁ অকমান গৰম মছলা দিছোঁ চেৱে অকণমান দি দিছোঁ খাবলৈ বহুত ভাল হয় চেৱে দিলে এয়া গুড় 1 চামুচ দিছোঁ ভাল ৰেচিপিবিলাক পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব নতুনবিলাকে এয়া পিঁয়াজৰ ঠাৰি কেইডালমান দিছোঁ এয়া কস্তুৰী মেথি অকণমান দিছোঁ ৰেডি হৈ গ'ল বেঙেনাৰ চব্জি এয়া বেঙেনাৰ চব্জি বনালোঁ আজি খুব টেষ্টি হয় এই চব্জিখন ৰুটিৰ লগত খায়ো খুব ভাল লাগে ভাতৰ লগতো ভাল লাগে ৰুটিৰ লগতো খুব ভাল লাগে বেছি সময়ো নালাগে খুব টেষ্টি ৰেচিপি হয় আপোনালোকে বনাই খাব ভিডিঅ'টো চাব কেনেকৈ বনাইছোঁ আৰু ভিডিঅ'টো চাই কমেণ্টত জনাব কেনেকুৱা লাগিছে ভিডিঅ'টো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ আহিছোঁ নমস্কাৰ